নমস্কার এইখন আজি সব গালে লৈ আহিছো আপোনালোকৰ ওচৰলৈ খুব ধুনীয়া ধুনীয়া এটো গালে আপোনালোকে ৰেপাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে বা মেখেলা চাদৰ বনাও বুলি ভাবিলো আপোনালোকে বনাব পাৰিব 199ৰ হয় সব খুবেই ধুনীয়া একদম হেভি হ'ব এনেকৈ হেভি যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব এখন সব 199ৰ গ্ৰীণত য়েল্ল' আছে গ্ৰীণত আপোনাৰ এনেকৈ য়েল্ল' আছে সব মাত্র 199 যদি ভাল লাগিছে তেনেহলে স্ক্রিনশট লো হোৱাটছআপ কৰিব গালে হয় এখন আছে আপোনাৰ ব্ল্যাকত 199 টকাৰ এখন হ'ব আপোনাৰ ব্ল্যাকত সব এখন হ'ব ব্ল্যাকত যদি ভাল লাগিছে তেনেহলে স্ক্রিনশট লো হোৱাটছআপ কৰিব আৰু ইয়াত হোৱাইট রুলেক্স দিয়া আছে এখন হৈছে আপোনাৰ বটল গ্ৰীণত এখন আছে সব আপোনাৰ বটল গ্ৰীণত ভাল লাগিলে স্ক্রিনশট লো হোৱাটছআপ কৰিব মাত্র 199 এখন আছে আপোনাৰ রেডত সব এখন আছে আপোনাৰ ৰেডত 199 টকাৰ হয় এখন আছে আপোনাৰ ৰেডত যদি ভাল লাগিছে তেনেহলে স্ক্রিনশট লৈ হোৱাটছআপ কৰিব এখনো হ'ব আপোনাৰ 199ৰ যদি ভাল লাগিছে তেনেহলে আপোনাৰ স্ক্রিনশট ল'ব আৰু হোৱাটছআপ কৰিব এখন আছে আপোনাৰ হেভি হ'ব এখন সব বহুত বেছি হেভি এখন আপোনালোকে 299ৰ ল'ব পাৰিব যদি ভাল লাগিছে তেনেহলে স্ক্রিনশট লৈ হোৱাটছআপ কৰিব নমস্কাৰ